हेलो फ्रेंड्स मोर एस.Hussain चैनल आपलोक स्वागतम जानाइछु। सो फ्रेंड्स आजिर भिडिओटुत मैं फैडमैन प्रोडक्ट्सर जेटो ग्लू गान आछे हे ग्लू गान आनबक्सिंग देखुवाम आजि। सो बोलक भिडिओटो आरम्भ करो। प्रथमते मैं जेटो प्रोडक्ट आछे हेटु आनबक्सिंग कराइ आछु, गतिके आपुनि चाइ थকক भिडिओटो शेषলৈके। यार भीतर की আছে কি নাই আপুনি চাব পাৰিব, চাই থাকক শেষলৈকে। ফেডমানৰ যেটো প্ৰডাক্টৰ যেটো এটা কাৰ্ড আহিছে সৰু সুৰা কংগ্ৰেচুলেশনছৰ কাৰ্ড আহিছে এটো। সই মই প্ৰডাক্টটো অফাৰত পাইছিলো, বঢ়িয়া অফাৰত পাইছিলো। 449 লৈছিলো মই এই প্ৰডাক্টটো। কিছু টুলস পোৱা যায় গ্লু গানৰ সৈতে, আপোনাৰ হেৰি যেটো ওয়েল্ডিং কৰা মোবাইল শপৰ ওয়েল্ডিং কৰা হেবোৰ হেতু লগতে টটল হেবোৰ পোৱা যায় লগত, আৰু এটা কাটাৰ ওয়্যাৰিং কাটাৰ পোৱা যায়। সো সম্পূৰ্ণ ভিডিওটো শেষলৈ চাই থাকক। मैं देखो आपलोक की আছে ইয়ার ভিতরে চাই থাকুন। ভিডিওটো ভাল লাগিলে লাইক করে দিব এবাৰ, আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেনটো মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো দবাব। তো এইটো হল গ্লু গান হয় ফেডম্যান কোম্পানী গ্লু গান। দেখিছে গ্লু গান লগত পোৱা যায়। 9টা আইটেম আছে, 9টা আইটেম মই 449 ধৰক 450 মই পালো গোটেই বস্তুটো। বহুত কেইটা বস্তু আছে, জাষ্ট মই এটা ওলালো। আৰু যেটো গ্লু গানৰ লগত যিবোৰ গ্লু ষ্টিক 5ডাল দিছে মোক, এই 5ডাল। আর এইটো হৈছে ওয়েল্ডিং মোবাইল লেন্ডিং কৰা, এইটো হৈছে গ্লু ষ্টিক গ্লু গানৰ ষ্টিক হয়। এইটো হেৰি তামৰ তার হয় যেটো ওয়েল্ডিংৰ লগত আহে। আৰু এটা মই স্ক্ৰু ড্ৰাইভাৰ পালো, এইটো হৈছে কাটাৰ হয়, এইটো স্ক্ৰু ড্ৰাইভাৰ হয়। এইটো টটাল হয়, আৰু যেটো স্টেন আছে ওয়েল্ডিংৰ স্টেনৰ লগত পোৱা যায়। এই টোটাল ওয়েল্ডিংৰ গোটেই টুলস হয় গিটা, যেটো ওয়েল্ডিংৰ লগত থাকিব লাগে সেই বস্তুবোৰ গোটেইখিনি আছে। সো যদি আপুনি অৰ্ডাৰ কৰিব বিচাৰে তেনেহলে অৰ্ডাৰ কৰিব পাৰে ফ্লিপকাৰ্টত গৈ কেনে। মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছো। আপুনি যদি প্ৰডাক্টটো অৰ্ডাৰ কৰিব বিচাৰে তেনেহলে অৰ্ডাৰ কৰিব পাৰে।